বান্ধকসকল আজি আপোনালোকে অবজেকশ্যন মেনেজমেণ্ট কেনেকৈ কৰিব আৰু মাৰ্কছবিলাক আপোনালোকে নিজৰ হিচাপে কেনেকৈ হিচাপ কৰিব লাগিব আৰু কেনেকৈ আপোনালোকে অবজেকশ্যন কৰিব পাৰিব কিবা এটা যদি কুৱেশ্যন ভুল দেখে সেইটো কেনেকৈ কৰিব মই গোটেইখিনি ডিটেইলছ দি দিম আজি ইয়াতে এই ভিডিঅ'টোতে প্ৰথমে আপোনালোকে ডেক্সটপ ছাইট কৰি ল'ব মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম তাত গৈ কিনে আপোনালোকে ক্লিক কৰি ডেস্কটপ ছাইট কৰি ল'ব নহ'লে আপোনালোকে এপ্লিকেশ্যন নাম্বাৰ দিব নোৱাৰিব ইয়াতে গোটেইখিনি ক'ডটো দি আপোনালোকে লগ ইন কৰি দিব তো আপোনালোকে যেতিয়া লগ ইন কৰি দিব লগ ইন কৰি দিয়াৰ লগে লগে আপোনালোকে অপশ্যন চাৰিটা পাব এপ্লিকেশ্যন ডিটেইলছ এডমিট কাৰ্ড অবজেকচন ফৰ্ম লেটেষ্ট এইটো চাওক অবজেকশ্যন ফৰ্ম বুলি দি আছে ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছতে আপোনালোকে ইয়াত চাওক ইয়ৰ চিলেকশ্যন বুলি এটা অপশ্যন পাব এতিয়া এই বস্তুটো আপোনালোকে কেতিয়া কৰিব এই বস্তুটো আপোনালোকে কৰিব লাগিব প্ৰথমে কেণ্ডিডেট ৰেচপন্সখিনি চোৱাৰ পিছত তো প্ৰথমে আপোনালোকে কি কৰিব লাগিব কেণ্ডিডেট ৰেচপন্সটো চাই ল'ব লাগিব যে আপোনালোকে কি আনচাৰ দিছিলে আৰু ৰিয়েলত কি আনচাৰ আছিলে তো সেইটো সেইটো এই এই কামটো কৰাৰ পাছতহে আপোনালোকে অবজেকশ্যন ফৰ্মটো লেটেষ্ট এইটো আপোনালোকে আহি কিনে ইয়াত অবজেকশ্যন দিব পাৰিব তো কেনেকৈ দিব চাই লওক তো প্ৰথমে কেণ্ডিডেট ৰেচপন্সটো ক্লিক কৰক কেণ্ডিডেট ৰেচপন্সটো ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াতে চাওক এটা অপশ্যন পাব ছাইডতে ক্লিক হেয়াৰ টু জেনেৰেট বুলি তো আপোনালোকে মানে ইয়াতে আপোনালোকে জেনেৰেট হ'ব আপোনালোকে যিটো আপোনালোকে পৰীক্ষা দিছিলে সেইটো তো আপোনালোকে ইয়াতে চাওক এটা আপোনালোকৰ জেনেৰেট হৈ গ'ল ত' এই এক নম্বৰ কুৱেশ্যনটো চাওক এক নম্বৰ কুৱেশ্যনটোৰ ৰিয়েল আঞ্চাৰটো কি হয় এক নম্বৰ কুৱেশ্যনটোৰ ৰিয়েল আনচাৰটো হয় তিনি ঠিক আছে এক নম্বৰ আনচাৰটো মানে কাৰেক্ট আনচাৰটো কি হয় তিনি হয় কিন্তু কেণ্ডিডেটে কি আনচাৰ দিছে সেইটো আমি চাওঁ বলক তো কেণ্ডিডেটে দিছে কি আৰু চুজ কৰিলে কি কি অপশ্যনটো চুজ কৰিলে দুই নম্বৰ কৰিলে গতিকে কেণ্ডিডেটৰ ইয়াত এক নম্বৰ এটা গ'ল ঠিক আছে কেণ্ডিডেটৰ ইয়াত এক নম্বৰ এটা কি হ'ল গ'ল তাৰপিছত দুই নম্বৰ কুৱেশ্যনটো চাওঁ দুই নম্বৰ কুৱেশ্যনটো দিছিলে ফ্ৰেণ্ডশ্বিপ ফ্ৰেণ্ডশ্বিপত এইটো চাওক আপোনালোকৰ আৰ ই এফ ই এছ ই এইটো কি হয় চাওক আৰু চলি চলিডেটৰী তেতিয়াহ'লে কি হ'ব চলিডেটেৰী আপোনালোকৰ কি হয় অপশ্যন নম্বৰ কি হয় দুইটো কাৰেক্ট হয় আৰু কেণ্ডিডেটে কি অপশ্যন দিছে চাওঁ কেণ্ডিডেটে দুদিছে গতিকে কেণ্ডিডেটে ইয়াত এক নম্বৰ এটা পাব এতিয়া এইটো এক বুলি হিচাপ কৰিব লাগিব গতিকে আপোনালোকে কি কৰক পেন এডাল লৈ লওক পেন এডাল লৈ লওক আৰু পেপাৰ এখন লৈ লওক আৰু তাৰপিছত আপোনালোকে এক নম্বৰ এনেকৈ দুই নম্বৰ এনেকৈ তিনি নম্বৰ কোনটো কোনটো হৈছে আপোনালোকে সুধ হিচাপ কৰি যাওক ঠিক আছে এতিয়া আপোনালোকে অবজেকশ্যন মেনেজমেণ্ট কেনেকৈ কৰিব চাওক ঠিক আছে এতিয়া অবজেকশ্যন মেনেজমেণ্ট কৰিবৰ কাৰণে আপোনালোকে কি কৰিব প্ৰথমে ছাপ'জ এই মেটচটোকে আপোনালোকে চাই লওক এ কাৰ এই চাৰি নম্বৰ চাৰি নম্বৰটো ধৰি লওক ঠিক আছে তো চাৰি নম্বৰটো বোলে আপোনালোকে এ কাৰ ডিউৰিং ইটছ জাৰ্ণি এই গোটেই কুৱেশ্যনটো চালে কুৱেশ্যনটো চাই কাৰণে আপোনালোকে ভালকৈ নেটে চেটে মাৰি চালে তাৰপিছত আপোনালোকে বহীটো কৈ চালে বহীটো কৰি চোৱাৰ পাছত আপোনালোকৰ বোলে আনচাৰটো বোলে আপুনি আপুনি দিছিলে বোলে এটা দেখাই দিছোঁ মই আপোনালোকে দিছিলে বোলে তিনি নম্বৰ আনচাৰটো ঠিক আছে এই তিনি নম্বৰৰ আনচাৰ আনচাৰটো আপোনালোকে বোলে দিছিলে ঠিক আছে যিটো হ'ল থাৰ্টি চেভেন কিন্তু ইহঁতৰ মতে কাৰেক্ট দিছে থাৰ্টি ফ'ৰ আৰু আপোনাৰ মতে কাৰেক্ট আনচাৰ হৈ গ'ল থাৰ্টি চেভেন তো আপোনালোকে এতিয়া গোটেইখিনি বস্তু কৰি গম পালে যে এক্সোৱেলি ৰিয়েলি থাৰ্টি চেভেনে হয় থাৰ্টি ফ'ৰ নহয় তেতিয়া আপোনালোকে কি কৰিব পাৰিব এই কুৱেশ্যনটো লৈ কিনে এই চাৰি নম্বৰ কুৱেশ্যনটো লৈ কিনে আপোনালোকে অবজেকশ্যন মেনেজমেণ্ট কৰিব পাৰিব যে আপোনালোকৰ দিয়া আনচাৰটো ভুল হয় বা আপোনালোকে দিয়া কুৱেশ্যনটো ভুল হয় একচুৱেলি ৰিয়েল আচাৰটো থাৰ্টি চেভেন হ'ব লাগিছিলে কিন্তু আপোনালোকে থাৰ্টি ফ'ৰ দি দিলে গতিকে মই ইয়াত এটা এক নম্বৰ পাম বুলি আপোনালোকে অবজেকশ্যন মেনেজমেণ্ট কৰিব পাৰে এতিয়া অবজেকশ্যন মেনেজমেণ্ট কৰিব কাৰণে আপোনালোকে পুনৰ বহি আৰু কাগজত এই কুৱেশ্যন আইডিটো লিখি ল'ব এইট এইট নাইন থ্ৰী ওৱান টু ওৱান ফ'ৰ এই কুৱেশ্যন আইডিটো লিখি ল'ব এই কুৱেশ্যন আইডিটো লিখি কিনে আপোনালোকে কি কি কৰিব লাগিব পুনৰ আপোনালোকে বেক হ'ব লাগিব বেক হৈ ল'ব বেক হোৱাৰ পিছত আপোনালোকে এতিয়া অবজেকশ্যন ফৰ্ম লেটেষ্টত যাব লেটেষ্টত গৈ কিনে আপোনালোকে এটা প্লাছ চিন এটা পাব এই প্লাছ চিনটো ক্লিক কৰিব প্লাছ চিনটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত ফৰ্মখন ওলাব আৰু সেই ফৰ্মখনতে আপোনালোকে গোটেই ডিটেইলছটো দিব লাগিব যে আপোনালোকে যিটো কুৱেশ্যন আইডি আছিল ন সেই কুৱেশ্যন আইডিটো দিব লাগিব ছবজেকশ্যন ফৰ্মখন ওলাই যোৱাৰ পিছত ইয়াতে আপোনালোকে ডেট অফ একজাম দহ তাৰিখে হৈছিলে নে আপোনালোকৰ বাৰ তাৰিখ নে ষোল্ল তাৰিখে সেইটো ভৰাব লাগিব তাৰপিছত আপোনালোকৰ নিজৰ শ্বিফ্টটো ভৰাব লাগিব কোনটো চিফ্ট আছিলে মৰ্ণিং ইভিনিং আৰু কোনটো আপোনালোকৰ আফটাৰনুন আৰু ইভিনিং কোনটো ছিফ্ট আছিলে তাৰপাছত আপোনালোকে এটা কুৱেশ্যন আইডি বুলি ওলাব এটা চিলেক্ট কৰিবলৈ আহি যাব নিজে নিজে এতিয়া আপোনালোকে কি কৰিব যিটো কুৱেশ্যন যে আপোনালোকে লিখি থৈছিলে সেইটো ভুল আছে বা কুৱেশ্যনটো বা কি ভুল আছে বুলি যে এইট এইট যিটো লিখিত হৈছিলে সেইটো আপোনালোকৰ কি কৰিব ইয়াতে যেতিয়া আহিব নহয় সেই নাম্বাৰখিনি তেতিয়া আপোনালোকে তাত চিলেক্ট কৰিব লাগিব ঠিক আছে এইটো কিন্তু আপোনালোকৰ মোবাইলত কৰিব দিগদাৰ হৈছে আপোনালোকে লেপটপত কৰিব ঠিক আছে এই কামটো লেপটপত কৰিলে বেছি ভাল হয় অলপ স্মুথলি হ'ব তাৰপিছত আপোনালোকৰ নেচাৰ অফ অবজেকশ্যন কি একচুৱেলি হয় কুৱেশ্যন ভুল হয় আনচাৰ ভুল হয় কি ভুল হয় সেই নেচাৰটো ইয়াত দিব লাগিব তাৰপিছত আপোনালোকে ৰিমাৰ্ক দিব লাগিব ইয়াত যে কি কি এক্সোৱেলি ৰিজনটো কি হয় কি হ'ব লাগিছিলে বা আনচাৰটো বোলে থ্ৰী হ'ব লাগিছিলে বা আনচাৰটো থাৰ্টি চেভেন হ'ব লাগিছিলে বাট এমাউণ্টটো আপোনালোকে দিব পাৰে ঠিক আছে তাৰপিছত আপোনালোকে ছাপৰ্টিং ডকুমেণ্টছো দিব পাৰে য'ত আপোনালোকে গুগলৰ পৰা যদি সেই আনচাৰটো পাইছে যে শুদ্ধ বুলি আৰু ইহঁতৰ অ' এন জি চি আঞ্চাৰটো ভুল বুলি যদি আপোনালোকে পাইছে ঠিক আছে আৰু গুগলত বোলে আপোনালোকে পালে এটা চ'ৰ্চৰ পৰা যে তাত একচুৱেলি এই মেথছটো শুদ্ধ আছিলে বা এই জি কেটো শুদ্ধ আছিলে তেতিয়াহ'লে আপোনালোকে সেই স্ক্ৰীণশ্বট মাৰি সেই ডকুমেণ্টছখন এটা আপলোড কৰিব পাৰিব ঠিক আছে তাৰপিছত আপোনালোকে ইয়াতে ছাবমিট কৰিব পাৰিব ঠিক আছে এনেকৈ আপোনালোকে যিমান কুৱেশ্যন বিচাৰে সিমান কুৱেশ্যন কৰিব পাৰিব এইটো অকল এটা কুৱেশ্যনৰ কাৰণে এনেকৈ এবাৰ কৰিব পাৰে আকৌ আৰু কুৱেশ্যন কৰিব ল'লে আকৌ আহি কিনে আকৌ আকৌ ফিল আপ কৰিব পাৰে এনেকৈ আপোনালোকে যিমান মন যায় সিমান কুৱেশ্যন আপোনালোকে ইয়াত অবজেকশ্যন দিবহি পাৰে ঠিক আছে মই আপোনালোকক বেক কৰি দেখাই দিছোঁ ইয়াত তেতিয়া আপোনালোকৰ কি হৈ যাব ইয়াত কুৱেশ্যন ধেৰ আহি যাব ঠিক আছে কিমান এটা কুৱেশ্যন আপোনালোকে কৰিছে গোটেইখিনি কুৱেশ্যন ইয়াতে এটা এটা কৰি অবজেকশ্যন আহি যাব কিন্তু এটা কথা মনত ৰাখিব এনেই যিটো অবজেকশ্যন নকৰিব হয়তো আপোনাৰ গোটেই এশটা কুৱেশ্যনো শুদ্ধ হ'ব পাৰে খালী অ' এন জি চিয়ে কৈছে যে কেনেবাকৈ আমাৰ ভুল ওলাই যাব পাৰে গতিকে আপোনালোকে অবজেকশ্যন কৰক ঠিক আছে আপোনালোকে এতিয়া এনেই অবজেকশ্যন নকৰিব আৰু দুই নম্বৰ কথা হৈ গ'ল আপোনালোকে আই টি আই যিখিনি কেণ্ডিডেট আছে সিহঁতে মোক ডিজেলৰ পেপাৰ যদি কোনোবাই পাৰে ডিজেলৰ যদি পি ডি এফ ডাউনলোড কৰি দিছে তেতিয়াহ'লে মোক ডিজেলৰ পি ডি এফখন মোৰ হোৱাটছএপ নম্বৰ যিটো আছে এইট ফ'ৰ এইট ডাবল ছিক্স এইট ওৱান জিৰ' এইট টু এই নাম্বাৰটোত মোক হোৱাটছএপ কৰি দি দিয়ক যিখিনি আপোনালোকৰ মেকানিকেল যি আৰু ইলেক্ট্ৰিকেল বাকী যিখিনি ডিপ্ল'মা আছিলে ডিপ্ল'মাসকলৰ কাৰণে মই এটা কমিউনিটিত প'ল দিম সেই প'লটোৰ পৰা আপোনালোকে দিব আৰু লগতে মই ডিজেলৰ ফাৰ্ষ্ট পেপাৰখন পাই লওঁ পাই লোৱাৰ পিছত মই আলোচনা কৰিম তাৰপিছতহে মই প'ল কৰাম ঠিক আছে ত' আজিলৈ ইমানেই ধন্যবাদ আপোনালোকে